তো বন্ধুসকল, ইয়াতে আপোনাৰ আপোনালোকক মই দেখুৱাই আছো ৰখিব দেই। আপোনালোকে দেখিছে এই আপোনাৰ যিটো এইটো পাহাৰ দেখিবলৈ আছে, ওটো তাত আপোনাৰ মানে এয়াৰপৰ্ট বহি আছে অৰুণাচলৰ। আমাৰ আসাম আৰু অৰুণাচলৰ চুকতে মানে এয়াৰপৰ্ট বহি আছে। তো গতিকে আপোনালোকক সেই যিটো এয়াৰপৰ্টৰ দৃশ্য কেনেকুৱা কাম চলি আছে বা কি কথা, সেই দৃশ্যটো আপোনালোকক দেখুৱাম। তো আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া আহি আছোঁ এয়াৰপৰ্টটো আপোনালোকক দেখুৱাম। বন্ধুসকল, আমি প্ৰায় জগাত আহি পাই গ'লোঁ, কিন্তু ইফালেদি আমি নোসোমাওঁ, আমি আগফালৰ পৰা আহি পেলাই সোমাম আৰু আপোনালোকক সম্পূৰ্ণ দৃশ্য দেখুৱাম। আমি আহি পালোহি আৰু প্ৰায় অসম আৰু অৰুণাচলৰ মাজৰ সীমান্তত আছোঁ। আপোনালোকে দেখিছে এই যে যিটো আপোনাৰ মাটি উঠাই থৈ দিয়া দেখিছে, সেইকেইটাই হ'ল হৈছে মানে যিকেইটা মাটি উঠাই থৈ দিয়া দেখিছে আপোনালোকে, সেইটোৱে হ'ল এয়াৰপৰ্ট বুলিও মানে তাৰ পৰাই। তো আমি আপোনালোকক সম্পূৰ্ণ দৃশ্য মানে শিমূৰৰ পৰা দেখুৱাম আৰু ভিতৰৰ ভিতৰত মানে সোমাই যাম। বন্ধুসকল, আমি আহি পালোহি আপোনাৰ ৰাজগড়ৰ ওচৰত, যিটো অসম আৰু অৰুণাচল ওচৰত, বিশেষকৈ অৰুণাচলৰ কাৰণে ইয়াতে এয়াৰপৰ্ট নিৰ্মাণ কৰি থকা যিটো স্থান হয়, ইয়াত আহি পালোহি। আপোনালোকে দেখিছে এয়া মোৰ পিছফালে আপোনাৰ গাড়ী ডাম্পাৰ একেবাৰে কাম চলি আছে। মেইন এয়াৰপৰ্টৰ যিটো সীমা হয় আসামৰ পৰা অৰুণাচলৰ সীমাটো এইটোৱে হ'ব। তো আহক ভিতৰলৈকে যাওঁ, তো আপোনালোকক সম্পূৰ্ণ দৃশ্য দেখুৱাম। বন্ধুসকল, আমি এতিয়া অৰুণাচল মানে যিটো পাহাৰ চুকত মানে ফ'ৰ লেনৰ ৰাস্তা বনাইছে তাত যাম। তাতে এয়াৰপৰ্টৰ যিটো ইণ্টাৰ আৰু এক্সিটৰ ৰাস্তাটো সেইপিনে বনাইছে মানে অৰুণাচলৰ কাৰণে। তো সেই তাৰলৈকে যাম, আপোনালোকক সেই তাৰো সম্পূৰ্ণ দৃশ্য দেখাম। বৰ্তমান আমি উপস্থিত হ'লোহি আপোনালোকক যি উঠনি মই দেখুৱাই আছিলোঁ তাৰ পৰা। আমি আহি পেলাই এতিয়া অৰুণাচল একেবাৰে পাহাৰ কোণত আহি পালোঁ। আপোনালোকে দেখিছে মোৰ একেবাৰে পিছফালে পাহাৰ আছে আৰু আমি পাহাৰৰ মাজত আছোঁ। এইটো আপোনাৰ যিটো মই ৰাস্তা আপোনালোকক দেখুৱাইছোঁ, এইটো যিটো ৰাস্তা হয়, এইটো যিটো মোৰ পিছফালে ৰাস্তা আছে, এই ৰাস্তাটো হৈ গ'ল আপোনাৰ ৰাজগড়ৰ পৰা ইয়ালৈকে মানে ফ'ৰ লেন আহিব, মানে যাতে পিছত ইয়াত যিটো এয়াৰপৰ্ট হ'ব তাত মানে অৰুণাচল লোকসকলেও যাতে আহি পেলাই ইয়াত উঠিব পৰা এটা সুবিধা মানে এইটো ৰাস্তা মানে তাৰ পৰা সোমাই আহিছে। তাৰপিছত আপোনালোকে দেখিছে এইটো আপোনাৰ যিটো অৰুণাচল কোণা যিটো, এইটো আপোনালোকে দেখিছে এইটো আপোনাৰ হ'ল সীমা মানে এয়াৰপৰ্টৰ একদম মূল সীমা। আৰু সেইটো আপোনালোকক যিটো দেখাইছিলোঁ সেইটো আসামৰ সীমা, আৰু ইফালে হৈ গ'ল পাহাৰৰ যিটো সীমা, ইমানেই আৰু মূল যিটো সীমা মানে এয়াৰপৰ্টৰ ইমানেই। এইটো দেখিছে আপোনালোকে, ইয়াত সম্পূৰ্ণ দৃশ্য আপোনালোকক মই দেখুৱাইছোঁ, চাওক ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ, ৰখিব। এইটো আপোনালোকে দেখিছে ইয়াত কাম চলি আছে, পুৰা কাম চলি আছে আপোনাৰ, একদম ইমূৰৰ পৰা সিমূৰলৈকে কাম চলি আছে, বহুত দ্ৰুতগতিত কাম চলিছে। যিমানটো দেখিছে আপোনালোকে, যিমান দূৰ দেখিছে মোৰ পিছফালে গোটেইকেইটা এয়াৰপৰ্ট হ'ব। এয়াৰপৰ্টৰ কাৰণে এইকেইটা জেগাকেইটা অলৰেডি ঠিক ঠাক কৰি থকা হৈছে সম্পূৰ্ণ। আৰু ভালে কুশলে যদি থাকোঁ আপোনালোকক, ইয়াত যেতিয়া সম্পূৰ্ণ কাম হৈ যাব তেতিয়া আপোনালোকক সেই দৃশ্যও মই দেখাবলৈ চেষ্টা কৰিম। হয়তো সেইটো কেইদিনমান লাগিব, মই আপোনালোকক সেই ভাগটো দেখাম। আপোনাৰ এয়াৰপৰ্টটো হ'লে কিন্তু সকলোৰে ভাল হ'ব। ইয়াত আপোনাৰ যিসকল ধৰি লওক ওচৰৰ মানে কিবা আছে, যিসকল লোক আছে তেওঁলোকে কিবা নহয় কিবা এটা ব্যৱসায় ভিত্তিত কাম কৰি খাবলৈ কাৰণে সুবিধা হ'ব, সুচল হ'ব, আৰু যাতায়তী ব্যৱস্থাৰ কাৰণেও ভাল হ'ব। বিশেষকৈ আমাৰ অসমৰ লোকসকলৰো ভাল হ'ব, অৰুণাচল লোকসকলৰ কাৰণেও ভাল হ'ব, সকলোৰ কাৰণে সুবিধা হ'ব। তো বহুত ডাঙৰ এটা প্ৰজেক্ট, বহুত ডাঙৰ এটা প্ৰজেক্ট যিটো নেকি আমাৰ ওচৰতে চলি আছে, আমি কিন্তু গম পোৱা নাই। আৰু মই বহুত দিনৰ পৰা শুনি আছিলোঁ চামচাম বুলি কৈ চাবলৈ কাৰণে আহিব পৰা নাই, কিন্তু আজি ৰণেদাই খেতিডৰা চাবলৈ অহাৰ লগতে আজি আহি গ'লোঁ সুযোগতে, আৰু আপোনালোককো সম্পূৰ্ণ দৃশ্য দেখাবলৈ কাৰণে চেষ্টা কৰিলোঁ। বন্ধুসকল, আমি এতিয়া আকৌ ঘূৰি আহি আছোঁ আৰু আপোনালোকক সেই তাতে মই শুনিছিলোঁ আগতে তাত গাঁও আছিল আৰু বুদ্ধদেৱৰ মন্দিৰো আছিল।
আৰু যত মানে গাড়ী মটৰ কাম চলি আছে সেই জেগালৈকে আপোনালোকক লৈ যাম আৰু তাৰ কিছু দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আমি এতিয়া যিটো এয়াৰপোৰ্টৰ কাৰণে যিটো কাম চলি আছে, তো কাম চলি থকা জেগালৈকে আমি আহি পাই গ'লোহি। আপোনালোকে দেখিছে এয়া মোৰ পিছফালে আপোনাৰ জি চি পি ডাম্পাৰ লগাই পেলা একেবাৰে মাটি কুঢ়াই আছে। আপোনালোকে ইয়াত দেখিছে পুৰা কাম চলি আছে, মুঠতে একদম পুৰা দ্ৰুত গতিত মানে কাম চলিছে। আপোনালোকে ইয়াত দেখিব পাৰিছে, এয়া চাওক মোৰ পিছফালে পুৰা কাম চলি আছে, এইটো চাওক। ইয়াত যিকেইটা মানুহ আছিলে, মানুহ ঘৰটো নিশ্চয় আছিলে, নিশ্চয় আছিলে। অঁ, মানুহকেইটা ক'ত গ'ল এতিয়া? এতিয়া ইয়াৰ মানুহকেইটা চব এই চেচা নৈ ওচৰত তাতে কলনী বনাই পেলাই তাতে ৰখাই দিলেগৈ। এই চেচা চেচা নৈ ফালে ন? চেচা নৈ ফালে, মানে চেচা নৈ ওচৰতে আৰু। অঁ, এইফালে মানে তেওঁলোকক তাত লৈ যায়, সংস্থাপন দিলে। সংস্থাপন দিলে, সিহঁতক স্কুল বনাই দিলে আৰু সিহঁতক ৰাস্তা বনাই দিলে আৰু সিহঁতক আকৌ মন্দিৰ বনোৱাৰ কথা আছে। অঁ, ইয়াত আপোনাৰ যিটো বুদ্ধদেৱৰ মন্দিৰ আছিলে বুলি কোৱা শুনিছোঁ, সেইটোতো ভাঙি দিলে। অঁ, ভাঙাই দিলে, তাক লৈ গ'ল, তাতে উঠাই লৈ গ'ল আৰু। ইয়াত চব চাকমা মানুহ আছিলে, এইখিনিত নাই কমেও ইয়াত ছয় সাতখনমান গাঁও আছিলে বাৰু। ছয় সাতখন গাঁও আছিল ইয়াত? অঁ, ইয়াত। অঁ, গোটেইখিনি উঠাই দিলে ন? অঁ, গোটেইখিনি উঠাই দিলে। অঁ, এতিয়া ছয় সাতখন যদি গাঁও কলনী বনোৱা জেগাতে সিহঁতক বাগানীয়া বাগানীয়া ছিষ্টেমত ৰাখিলে আৰু, মানে ঘৰটো ওচৰ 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 পায়খানা চাইখানা বনাই দিছে। অঁ, গোটেইখিনি সুবিধা কৰি দিছে আৰু ন? আৰু এতিয়া মই দেখিব পাইছোঁ পাহাৰ কণা কণাও মানুহ এতিয়া আছে নহয় জানো? আছে, তেওঁলোকক সিফালে মানে ৰাখি দিলে ন? পাহাৰ কণা কণা ৰাখি দিলে, এতিয়া পাহাৰ কণা কণা ৰাখি দিলে। ক'ব নোৱাৰোঁ পিছত যাবলগীয়া হ'ব নেকি, সেইটো আমি ক'ব নোৱাৰোঁ আৰু। এতিয়া বৰ্তমান ইয়াত থকাখিনি চব উঠাই লৈ যায়। অঁ, বন্ধুসকল, আপোনালোকে এইটো যিটো দেখিছে ইয়াতে আপোনাৰ বোলে আগতে মানে মানুহবোৰৰ গাঁও আছিলে। এতিয়া যিহেতু এয়াৰপোৰ্ট বহিলে, তো এয়াৰপোৰ্ট বহাৰ কাৰণে ইয়াত নাই আৰু। এতিয়া তেওঁলোকক উঠাই লৈ গ'ল চেচা নদীৰ কাণত। এইটো দেখিছে, এইটো আপোনালোকে দেখিছেনে, এইটো যিটো গছ আছিলে, এই গছটো আপোনাৰ বৰগছ আছিলে, বহুত ডাঙৰ বৰগছ আছিলে। ইয়াতে আপোনাৰ মানে বৌদ্ধ মন্দিৰ আছিলে, বহুত ডাঙৰ, মানে আপোনাৰতো চাহ দিয়া আছিলে ইয়াতে, আপোনাৰ গৰম লাগিলে আপোনাৰ জিৰাব পৰা জেগা আছিলে, একেবাৰে বহুত ডাঙৰ আছিলে মানে। ইয়াত আপোনাৰ বৌদ্ধ মন্দিৰ আছিলে, তো গতিকে ইয়াত যিহেতু এয়াৰপোৰ্ট হ'ল, এয়াৰপোৰ্টৰ কাৰণে ইয়াত আপোনাৰ ভাঙি দিলে। আপোনালোকে দেখিছে আৰু ইয়াতে আপোনাৰ প্ৰায় আপোনালোকক উঠনি কৈছে আপোনাৰ সাত আঠখন গাঁও ইতিমধ্যে উঠি গৈছে। এতিয়াও কিন্তু সম্পূৰ্ণ গছজোপাক উঠাই দিব পৰা নাই, ইমানে ডাঙৰ মানে চাওক। ইমান ডাঙৰ গছ, সেই সেইটোৱে এজোপা আছিলে, এইটো চাওক, এতিয়াও উঠাব পৰা নাই। ইয়াতে বুদ্ধ মন্দিৰ আছিলে, এইটো এতিয়াও আপোনালোকে দেখিব পাৰে। ইয়াৰ ঘৰৰ যিকেইটা ইটা বা ঘৰৰ এইটো আপোনাৰ পাণ, এইটো হ'ল তামোল গছজোপা, তামোল গছজোপা আছিলে ইয়াত। ইয়াত আগতে আপোনাৰ ধুনীয়াকৈ খেতি বাতিও হৈছিলে। এইটো আপোনাৰ চাওক, ঘৰৰ যিকেইটা ইটা হয় সেইকেইটা এতিয়াও শেষ হোৱা নাই, এইটো আপোনালোকে দেখিছে। ইয়াত আপোনাৰ বহুত ডাঙৰ এটা বৌদ্ধ মন্দিৰ আছিলে আৰু চাকমা জাতিসকলে ইয়াত বসবাস কৰা ঠাই আছিল, নহয় জানো? চাকমা জাতিসকলে ইয়াতে বসবাস কৰা ঠাই আছিলে, আপোনালোকে দেখিব পাৰে। এতিয়া যিহেতু ইয়াত এয়াৰপোৰ্ট বহিলে, তো সেইটো কাৰণে তেওঁলোকে উঠি গ'ল। আৰু ইয়াতে আমাৰ অসমৰ লোকসকলেও আহি পেলাই খেতি বাতি কৰিছিলে, এতিয়া সেই খেতি মাটিও নাই আৰু, যে গোটেই এয়াৰপোৰ্ট হৈ গৈছে, আপোনালোকে দেখিব পাৰিছে। তো বন্ধুসকল, আজিলৈ ইমানে। আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টি চাই ভাল পাইছে, তো গতিকে আপোনালোকে আপোনালোকৰ কমেণ্টটো নিশ্চয় দিব বুলি কৈ আশা থাকিল। আৰু ভিডিঅ'টি ভাল পালেতো লাইক কৰিবই, আৰু পাৰিলে শ্বেয়াৰো কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ।